নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। ইনক্লুচিভ টিচিং লাৰ্ণিং প্ৰচেছ সম্পৰ্কীয় আমাৰ যি 4 নম্বৰ ইউনিট আছে, যিটোত আমি লাৰ্ণাৰ ছাপৰ্ট ছাৰ্ভিচেছ ইন স্কুল সম্পৰ্কীয় কথাবোৰ আলোচনা কৰি আছোঁ, তাৰ একেবাৰে শেষৰ যিটো ভাগ তালৈ আমি আজি অহাৰ চেষ্টা কৰিছোঁ। আৰু সেই ভাগটোত থকা বিভিন্ন কথাৰ বিষয়ে মই আলোকপাত কৰিম। তাইৰ প্ৰথমটো হৈছে মনিটৰিং অফ এডাপ্টেশ্যন এণ্ড একমডেশ্যন প্লেন। আমি ইতিমধ্যে এডাপ্টেশ্যন আৰু একমডেশ্যন কি সেই সম্পৰ্কে বিতংকৈ আলোচনা কৰি আহিছোঁ। গতিকে তেনেকুৱা ধৰণৰ প্লেনবিলাক আমি মনিটৰ কেনেকৈ, চোৱা চিতা কেনেকৈ কৰিব লাগে সেই সম্পৰ্কে জানিম। আৰু এই সম্পৰ্কে 2008 চনত কমনৱেলথ অফ পেঞ্চিলভেনিয়া ডিপাৰ্টমেণ্ট অফ এডুকেশ্যনে কেতবোৰ গাইডলাইন বা নিয়মাৱলী দিছিল। সেই নিয়মাৱলীবোৰ হৈছে আণ্ডাৰষ্টেণ্ডিং অফ দ্য টাইপছ অফ ডিজেবিলিটিজ এণ্ড ইমপ্লিকেশ্যনছ অফ লাৰ্ণিং, যে ডিজেবিলিটি বা অক্ষমতাৰ প্ৰকাৰবোৰ কি আৰু শিক্ষাৰ ক্ষেত্ৰত তাৰ যিটো ইমপ্লিকেশ্যন বা প্ৰায়োগিকতাটো কি। স্পেচিফাইং দ্য এক্সপিৰিয়েঞ্চেছ চিলড্ৰেন নীড ফ্ৰম বাৰ্থ টু এজ টু প্ৰিপেয়াৰ ডেম টু লাৰ্ণ ৰিড এণ্ড ছাকচিড ইন স্কুল। জন্মৰ পৰা 8 বছৰ বয়সৰ ল'ৰা ছোৱালীক শিকা বা পঢ়া বা স্কুলৰ বিভিন্ন কামত সফলতা অৰ্জনৰ কাৰণে কেনেকুৱা ধৰণৰ অভিজ্ঞতা লাগিব সেই অভিজ্ঞতাবোৰ নিৰ্ধাৰণ কৰা। ডিজাইনিং লাৰ্ণিং এনভাইৰনমেণ্ট ফৰ ডেভেলপিং কগনিটিভ স্কিলছ, শিশুৰ কগনিটিভ স্কিল বা সংজ্ঞাত্মক দিশৰ জ্ঞানাত্মক দিশৰ বিকাশৰ কাৰণে শিক্ষণীয় পৰিৱেশৰ সৃষ্টি কৰা। আণ্ডাৰষ্টেণ্ডিং দ্য প্লেন অফ ইনষ্ট্ৰাকশ্যন ফৰ টাইপ অফ এছেছমেণ্ট, মূল্যায়নৰ কাৰণে কেনেকুৱা ধৰণৰ নিৰ্দেশনাৰ প্লেন বা পৰিকল্পনা কৰা হ'ব সেইটো বুজি উঠা। গতিকে যিকোনো শিক্ষা ব্যৱস্থাত পেৰেণ্টছ বা অভিভাৱকসকলে খুব গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। গতিকে এই অভিভাৱকসকললৈ কেনেকুৱা ধৰণৰ ছাপৰ্ট বা সহায় আগবঢ়োৱা হ'ব। অপৰচুনিটিজ টু লাৰ্ণ এবাউট দ্য চিলড্ৰেন, তেওঁলোকৰ শিশুসকলৰ বিষয়ে জনাৰ সুবিধা প্ৰদান কৰা হ'ব। কনচিয়াছনেছ এবাউট দ্য স্পেচিয়েল ডিজেবিলিটিজ অফ চিলড্ৰেন, শিশুসকলৰ মাজত থকা বিশেষ অক্ষমতাৰ বিষয়ে তেওঁলোকৰ মাজত সজাগতাৰ সৃষ্টি কৰা হ'ব। হেল্প চিলড্ৰেন একোৱায়াৰ মৰেল স্কিলছ, ছাত্ৰ ছাত্ৰীসকলে যাতে শিশুসকলে যাতে নৈতিক গুণ বা নৈতিক যি স্কিল বা কৌশল থাকে সেইবোৰ আহৰণ কৰিব পাৰে তাত সহায় কৰিব লাগিব। নলেজ অফ হাউ পিপল শুড লিংক উইথ ইচ আদাৰ, এজন শিশুৱে আনজনৰ লগত কেনেকৈ সম্পৰ্ক গঢ়িব তাৰ জ্ঞান সৃষ্টি কৰা হ'ব। বেছ এডুকেশ্যনেল অপশ্যন ইন মেইন ষ্ট্ৰীম ছাপৰ্ট ছাৰ্ভিচ, মূল সেৱা প্ৰদানকাৰী যিবোৰ শৈক্ষিক অসুবিধা আছে সেইবোৰ প্ৰদান কৰা হ'ব। নয়িং এবাউট দ্য এক্সপেক্টেশ্যনছ ৰিগাৰ্ডিং বেনিফিটছ অফ এচিষ্টিভ ছাৰ্ভিচ, সহায়কাৰী যিবোৰ সেৱা আছে সেই সেৱাবিলাকৰ বেনিফিট বা কেনেকৈ তাৰ পৰা লাভ উঠোৱা যাব, সেইবিলাকৰ পৰা সেৱা গ্ৰহণ কৰা যাব সেই বিষয়ে তেওঁলোকক জ্ঞান আহৰণ কৰা হ'ব। গতিকে এনেকুৱা ধৰণৰ স্পেচিয়েল ছাৰ্ভিচেছ বা বিশেষ সেৱাবোৰনো কি কি, যাৰ দ্বাৰা পেৰেণ্টসকল উপকৃত হ'ব পাৰে বা শিশুসকলো উপকৃত হ'ব পাৰে, তেনে এবিধ সেৱাই হৈছে ডিজেবিলিটি স্পেচিফিক মাল্টি ডিচিপ্লিনেৰী ছাৰ্ভিচেছ। এইবিলাকক ডিজেবিলিটি স্পেচিফিক বুলি কিয় কোৱা হয়, শিশুসকলৰ যি অক্ষমতা সেই অক্ষমতাৰ ওপৰত ভিত্তি কৰি এইবোৰ সেৱা গঢ়ি উঠিছে। আৰু এই সেৱাবোৰ যিহেতু বিভিন্ন ৰকমৰ, এক প্ৰকাৰৰ যিকোনো নহয়, সেইকাৰণে ইয়াক মাল্টি ডিচিপ্লিনেৰী বুলি কোৱা হৈছে। গতিকে এনেকুৱাবিলাকৰ ভিতৰত ফিজিঅ'থেৰাপী, অকুপেশ্যনেল থেৰাপী, ছিটিং এণ্ড মবিলিটি, ক্লিনিকেল গেইট এনালাইচিছ, স্পীচ এণ্ড লেংগুৱেজ থেৰাপী, নাৰ্ছিং, এডুকেশ্যনেল টেকনলজি, ছ'চিয়েল ৱৰ্ক, চাইক'লজি, মেডিকেল এণ্ড অৰ্থপেডিক এটচেট্ৰা, এইসমূহ পৰে। আৰু এইবোৰ শিশুসকলৰ অক্ষমতাৰ বিভিন্ন ধৰণ অনুযায়ী বেলেগ বেলেগ ধৰণে ডিজাইন কৰা হয়। এতিয়া আহিছে এডাপটিভ ফিজিকেল এডুকেশ্যন এণ্ড স্পৰ্টছ, ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক বিকাশৰ কাৰণে কেনেকুৱা ধৰণৰ ফিজিকেল এডুকেশ্যন আৰু স্পৰ্টছ, যাক আমি এ পি ই বুলি কওঁ, এনেকুৱা ধৰণৰ বিশেষ শিশুৰ শিক্ষাত এইবোৰ বৰ সহায়কাৰী, কেনেকুৱা ধৰণৰ সেৱা উপলব্ধ আছে, এইবোৰ হৈছে ইণ্ডিভিজুৱেলাইজ এডুকেশ্যনেল প্ৰগ্ৰেম, এইবোৰ হৈছে ছাত্ৰ ছাত্ৰীৰ ব্যক্তিগতভাৱে শিক্ষা প্ৰদানকাৰী কিছুমান সেৱা। ইট ইনাবল ছাকচেছ ইন লাৰ্ণাৰ্ছ উইথ ডিজেবিলিটিজ, ই যিসকল অক্ষম শিশু সেই অক্ষম শিশুক সফলতা লাভ কৰাত সহায় কৰে। এডাপ্ট মিনচ টু এবিলিটি টু এডজাষ্ট অৰ ফিট, এই এডাপ্ট শব্দটোৱে ছাত্ৰ ছাত্ৰীসকলক যিকোনো পৰিৱেশত এডজাষ্ট হ'বলৈ বা তাত সামঞ্জস্য খুৱাই চলিয়াত সহায় কৰে। এ পি ইজ এ ছাব ডিচিপ্লিন অফ ফিজিকেল এডুকেশ্যন, আৰু এই এ পিটো হৈছে শাৰীৰিক শিক্ষাৰে এটা উপভাগ।
গতিকে এই ফিজিক্যাল এক্টিভিটিবোৰ শাৰীৰিক কাৰ্যসূচীসমূহৰ যিটো ফলপ্ৰসূতা সেইটো ডমেইন ৱাইজ বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীৰ ধৰণ অনুযায়ী আমি বেলেগ বেলেগ ধৰণে দেখাব পাৰোঁ। গতিকে এই যিখন টেবুল দেখুওৱা হৈছে সেই টেবুলখনত কগনিটিভ, এফেক্টিভ আৰু চাইকোমটৰ এই তিনি ধৰণৰ দিশ দেখুওৱা হৈছে। জ্ঞানাত্মক, এফেক্টিভ বা সামাজিক বা ইমোশ্যনেল অৰ্থাৎ আৱেগিক দিশৰ লগত আৰু চাইকোমটৰ এই তিনি ধৰণৰ কোৱা হৈছে। এই সকলোবোৰ ডমেইন অৰ্থাৎ এই তিনিটা ডমেইন অনুযায়ী ইয়াৰ কামবোৰ বেলেগ বেলেগ হয়। উদাহৰণস্বৰূপে আমি কগনিটিভত দেখিছো যে ডেভেলপমেণ্ট অফ লাৰ্নিং ষ্টাইল, মিউজিকেল, ভাৰ্বেল অবিলিটি, অডিটৰী এটচেট্ৰা। আমি শিশুসকলক বিভিন্ন ধৰণৰ শিক্ষণৰ যি ষ্টাইল আছে সেই ধৰণৰ প্ৰদান কৰিবলৈ চেষ্টা কৰোঁ। এফেক্টিভ দিশটোত আমি নন কম্পিটিটিভ যিবোৰ যিখিনি কম্পিটিটিভ এক্টিভিটি নহয় সেইখিনি আমি দিবলৈ চেষ্টা কৰোঁ। তাৰপিছতে চাইকোমটৰত আছে বেলেন্স, কোঅৰ্ডিনেটিং ভেৰিয়াছ অৰ্গেনছ, শিশুসকলৰ বিভিন্ন ধৰণৰ যিবোৰ শাৰীৰিক অংগ থাকে সেইবিলাকক আমি কেনেকৈ বেলেন্স কৰিব লাগে, কোঅৰ্ডিনেট কৰিব লাগে সেয়া শিকাওঁ। কগনিটিভ ভাগত আমি দেখিছোঁ যে নাম্বাৰ এৱেৰনেছ, মেথছ কনচেপ্ট, শিশুসকলক এনেকুৱা ধৰণে আমি অংকৰ লগত জড়িত কথাবোৰ শিকাওঁ। ঠিক সেইদৰে আমি শিকাব পাৰোঁ ভকেবুলাৰী, লিটাৰেচি, ৰিডিং স্কিল, লাৰ্ণিং এণ্ড ফলোয়িং ডাইৰেকশ্যন, ফলোয়িং অডিটৰী এণ্ড ভিজুৱেল কিউজ। শিশুসকলে কেনেকৈ কাণেৰে সামান্যভাৱে শুনা কাম বা দেখা তেনেকুৱা ধৰণৰ কিউবোৰ প্ৰদান কৰা হয়, ছিকুৱেন্সিং স্কিল, প্ৰব্লেম চলভিং এনেকুৱা ধৰণৰ। গতিকে কগনিটিভটো হৈছে মানুহৰ জ্ঞান আহৰণৰ একেবাৰে তলৰ পৰ্যায়, গতিকে একেবাৰে তলৰ যিহেতু ইয়াত অলপ সহজ, অতি বুনিয়াদী কথাবিলাক, প্ৰাথমিক কথাবোৰ দিয়াবোৰ হ'ব। এফেক্টিভটোৱে কগনিটিভতকৈ কিছু উন্নত পৰ্যায়ৰ আৰু চাইকোমটৰটোৱে আটাইতকৈ ওপৰৰ পৰ্যায়ৰ যিবোৰ কাম সেইবোৰ আমি, গতিকে এই তিনিওটা আমি যেতিয়া তুলনা কৰিম তেতিয়া আমি দেখিম ক্ৰমান্বয়ে কগনিটিভৰ পৰা চাইকোমটৰলৈ যিবোৰ কৌশল সেই কৌশলবোৰ টান হৈ হৈ প্ৰাথমিকৰ পৰা টান হৈ হৈ গৈ থাকে। গতিকে যিসকল চাক্ষুষভাৱে ইম্পেয়াৰ্ড বা বাধাগ্ৰস্ত শিশু থাকে আমি জানো তেওঁলোকৰ কাৰণে এটা অতি বিশেষ শিক্ষাৰ পদ্ধতি আছে যাক আমি ব্ৰেইলি পদ্ধতি বুলি কওঁ। এই ব্ৰেইলি পদ্ধতিটো আমি কেনেকৈ বিকাশ কৰিম আৰু ব্ৰেইলি পদ্ধতিটোৰ যিজন সৃষ্টিকৰ্তা তেওঁ আছিল এফ এল ব্ৰেইলি আৰু এইবোৰ টেক্টাইল লাৰ্ণিং এটা ছিষ্টেম। আমি ইতিমধ্যে টেক্টাইল লাৰ্ণিং কি আগতে আমি আগৰ অধ্যায়কেইটাত আগৰ আলোচনাত শিকি আহিছোঁ, গতিকে ভিজুৱেলি ইম্পেয়াৰ্ডৰ কাৰণে এইটো বৰ ছিষ্টেমটো খুব ভাল হয়। ই ছাত্ৰ ছাত্ৰীৰ কমিউনিকেশ্যন বা যোগাযোগৰ কৌশলবোৰ উন্নত কৰাত সহায় কৰে। গতিকে এনেকুৱা ধৰণে এই ব্ৰেইলি পদ্ধতিটোৱে, তাৰ লগত জড়িত অন্যান্য আৰু বহুতো কথা আছে, এই ব্ৰেইলি পদ্ধতিটোৱে এনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকলক অন্ধ বা যিসকলক আমি চকুৰে নেদেখা বা আংশিকভাৱে দেখা আমি এনেকুৱা ধৰণৰ শিশুৰ ক্ষেত্ৰত এইটো প্ৰয়োগ কৰিব পাৰোঁ। গতিকে ঠিক সেইদৰে শ্ৰৱণ শক্তিৰ ক্ষেত্ৰত যিবোৰ ইম্পেয়াৰ্ড চিলড্ৰেন থাকে তেওঁলোকৰ কাৰণে আমি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিব পাৰোঁ। তেওঁলোকৰ কাৰণে মূলতঃ আমি কমিউনিকেশ্যন বা যোগাযোগৰ কৌশলবিলাক আমি উন্নত কৰাৰ চেষ্টা কৰিব পাৰোঁ আৰু যিকোনো লোকৰ লিংগুইষ্টিক কমিউনিকেশ্যন ভাষাগত যি যোগাযোগ সেই ক্ষেত্ৰত আমি সাধাৰণতে দেখোঁ লিচেনিং, স্পিকিং, ৰিডিং, ৰাইটিং, চাইন লেংগুৱেজ, স্পীচ ৰিডিং এই ধৰণৰ আমি কথাবোৰ আহি পৰে যে শিশুসকলে শুনা, লিখা, কথা কোৱা বা যিকোনো ধৰণৰ চাইন লেংগুৱেজ বা আকাৰ ইংগিতে কোৱা যিবোৰ ভাষা থাকে সেইবোৰ সদায় ডেভেলপ কৰাৰ অৰ্থই হৈছে লিংগুইষ্টিক কমিউনিকেশ্যনৰ ডেভেলপ কৰা। গতিকে এই ক্ষেত্ৰত তিনিটা মেথড আছে। প্ৰথমটো হৈছে অৰেলিজিম, যিটো কথিত টোটেল কমিউনিকেশ্যন, সম্পূৰ্ণ যোগাযোগ ব্যৱস্থা আৰু এডুকেশ্যনেল বাইলিংগুৱেজিম, শৈক্ষিক দ্বিভাষিক প্ৰক্ৰিয়া। গতিকে এই প্ৰক্ৰিয়াৰ দ্বাৰা আমি ছাত্ৰ ছাত্ৰীসকল যিসকলে শুনাৰ সমস্যা আছে তেওঁলোকৰ ক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰিলে তেওঁলোকৰ যোগাযোগ প্ৰক্ৰিয়াটো উন্নত হ'ব। গতিকে শিশুসকলৰ যি ইম্পেয়াৰমেণ্ট বা বাধাগ্ৰস্ততা তাৰ বিভিন্ন প্ৰকাৰ আছে, আমি ইতিমধ্যে বহুতো কথা সেই বিষয়ে আলোচনা কৰি আহিছো আৰু সেইসকল শিশুৰ কাৰণে আমি বিভিন্ন ধৰণৰ যোগাযোগ ব্যৱস্থাৰ উন্নতি কৰাটো অতিকৈ প্ৰয়োজনীয়, কাৰণ তেওঁলোকে সাধাৰণ শিশুৰ দৰে তেওঁলোকৰ যোগাযোগ প্ৰক্ৰিয়াটো একে নহয়। সাধাৰণ শিশুসকল কোনো ধৰণৰ সমস্যা নথকাৰ বাবে তেওঁলোকে সহজেই যোগাযোগ স্থাপন কৰিব পাৰে, কিন্তু এইসকল শিশুৰ ক্ষেত্ৰত সেই যোগাযোগ ব্যৱস্থাটো কেনেকুৱা হ'ব, এই ক্ষেত্ৰত
তেওঁলোকৰ বাধাগ্ৰস্ততাৰ প্ৰকাৰ আৰু তেওঁলোকৰ যোগাযোগ ব্যৱস্থাটো উন্নত কেনেকৈ কৰিব পাৰি তাক টেবুলৰ জৰিয়তে দেখুৱাৰ চেষ্টা কৰা হৈছে। তাৰে মই দুটামান কথা ক'ব ওলাইছোঁ, যেনে নৰ্মেল হিয়াৰিং, যিসকলে সাধাৰণভাৱে শুনে তেওঁলোকৰ কাৰণে নৰ্মেল স্পীচ বা লেংগুৱেজ, গুড অডিটৰী স্কিল, ভাল শুনাৰ বা কথা কোৱাৰ স্কিল বা কৌশল আমি উন্নত কৰিব পাৰোঁ। মাইল্ড হিয়াৰিং লছ, আংশিকভাৱে যাৰ শুনাৰ সমস্যা থাকে তেওঁলোকৰ কাৰণে আমি নৰ্মেল স্পীচ বা লেংগুৱেজ ডেভেলপমেণ্ট বা অকেজনেল মাজে সময়ে অডিটৰী পাৰ্চেপশ্যন প্ৰব্লেমছ তেওঁলোকৰ থাকিব পাৰে, গতিকে সেই সম্পৰ্কীয় দিশবোৰ চোৱা চিতা কৰি তেওঁলোকৰ কাৰণে আমি ব্যৱস্থা কৰিব লাগিব। ঠিক সেইকাৰণে সেইকাৰণে মডাৰেট হিয়াৰিং লছ, মাধ্যমিকভাৱে মধ্যমভাৱে যাৰ হিয়াৰিং লছ থাকে তাৰ মাইল্ড স্পীচ বা লেংগুৱেজ ডেভেলপমেণ্টৰ কথা আহি যায়। তেওঁলোকৰ স্পীচ বা লেংগুৱেজ ডেভেলপমেণ্টটো অতি বেছিকৈ কৰিব লগা নহয় কিন্তু কিছু কৰিব লগা থাকে। এইদৰে আমি তাৰপিছত আমি কিছুমান ছিভিয়াৰ হিয়াৰিং লছ একেবাৰেই নুশুনিব পাৰে তেওঁলোকৰ কাৰণে আমি তেওঁলোকৰ স্পীচ বা লেংগুৱেজ ডু নট ডেভেলপ স্পণ্টেনিয়াছলি, তেওঁলোকৰ কথা কোৱা আৰু ভাষাটো একেবাৰে খুব স্বতঃস্ফূৰ্তভাৱে বিকাশ নহয়, গতিকে স্বতঃস্ফূৰ্তভাৱে বিকাশ নোহোৱাসকলৰ কাৰণে আমি অত্যাধিক কষ্ট কৰিব লগা হয় বা সেই সম্পৰ্কে আমি কিছুমান ষ্টেপ ল'ব লগা হয়। গতিকে এইধৰণে ইম্পেয়াৰ্ড যিবোৰ শিশু থাকে সেই ইম্পেয়াৰ্ড শিশুসকলৰ সকলোৰে বাধাগ্ৰস্ততাৰ প্ৰকাৰ বেলেগ, বাধাগ্ৰস্ততাৰ প্ৰকাৰ অনুযায়ী তেওঁলোকে আচৰণ বেলেগ ধৰণে কৰে, আচৰণ বেলেগ ধৰণে কৰাৰ লগতে তেওঁলোকৰ শৈক্ষিক প্ৰয়োজন বেলেগ হয়। গতিকে শৈক্ষিক প্ৰয়োজন বেলেগ হোৱাৰ লগে লগে তেওঁলোকৰ কাৰণে ল'বলগীয়া শৈক্ষিক যি কাৰ্যসূচী সেইবোৰ বিভিন্ন ধৰণৰ হয়। গতিকে এই সকলোবোৰ কথা যদি আমি বিবেচনা নকৰোঁ তেতিয়াহ'লে আমি স্পেচিয়েল এডুকেশ্যন যি প্ৰগ্ৰেম, বিশেষ শিশুৰ যি শিক্ষাৰ আমি পৰিকল্পনা কৰোঁ, সেই পৰিকল্পনাৰ যি অবজেক্টিভ থাকে বা লক্ষ্য থাকে সেই লক্ষ্য উদ্দেশ্যত আমি উপনীত হ'ব নোৱাৰিম। গতিকে আমি মোটামুটিভাৱে এই ইনক্লুচিভ এডুকেশ্যন বা অন্তৰ্ভুক্তিকৃত শিক্ষা যি আছে তাত আমি এই গোটেই দিশবোৰ আমি বিবেচনা কৰিলেহে এই অন্তৰ্ভুক্তিকৃত শিক্ষাৰ গোটেই যি পৰিকল্পনা সেই পৰিকল্পনাটো আমি সফল কৰিব পাৰিম। গতিকে এই কথাখিনি কৈ মই এই গোটেই ইনক্লুচিভ এডুকেশ্যনৰ কথাবোৰ মই সমাপ্ত কৰিব ওলাইছোঁ। আশা কৰিছোঁ যে আপোনালোকে এই গোটেই কথাবোৰ বিবেচনা কৰি সেই সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সজাগতাৰ সৃষ্টি কৰি বা আপোনালোকে সেই সম্পৰ্কে শিক্ষক হিচাপে কি কি ষ্টেপ ল'ব লাগিব এই সম্পৰ্কে আপোনালোকে সচেতন হ'ব আৰু ইনক্লুচিভ এডুকেশ্যন প্ৰগ্ৰেমৰ সেই গোটেই টোটেল যিটো ছাকচেছ সামগ্ৰিক সফলতাৰ প্ৰক্ৰিয়াত আপোনালোকো অংশ হ'ব পাৰিব। গতিকে আজিলৈ এই আমাৰ ডিস্কাশ্যন ইয়াতে সামৰিছোঁ। ধন্যবাদ।